আজির ব্লগটো অকণমান বেলেগ, য'ত নেকি মই আপোনালোকক এখন পাৰ্ক যোনখন বহুত পপুলাৰ হয় সেইখন পাৰ্ক, এই লংগুটো আপোনালোকে দেখিছে, এই লংগুটোৰ বাবে বহুত বিখ্যাত হয়, কাৰণ এইটো লংগুৰ মানে সাধাৰণ লংগুৰ নহয়, এইটো গোল্ডেন লংগুৰ হয় আৰু এইটো অকল বাইঙ্গতহে পাব, আপোনালোকে চাব পাৰে। এইখিনি হৈছে আমাৰ চিতল চুটি বুলি কয়, একচুৱেলি কৈমাৰি এখন আগবাঢ়ি গ'লে কৈমাৰি পাম, আৰু এইখনে হৈছে আমাৰ ব্ৰিজ নতুনকৈ বনাইছে, খুব ধুনীয়া, আপোনালোকে চাব পাৰে। আগবাঢ়ি যাম আৰু ব্ৰিজখন অকণমান দেখুৱাবলৈ চেষ্টা কৰিম। তো এই কৈমাৰি ব্ৰিজখনৰ অকণমান আগতে পাব আপোনালোকে ককাইজনা, দ্য লেণ্ড অফ লংগুৰ, য'ত নেকি ঝৰ্ণাও আছে, য'ত নেকি পাৰ্ক আছে, আৰু য'ত নেকি খুব ধুনীয়া এটা পৰিৱেশ, য'ত নেকি এভৰিথিং আছে, য'ত নেকি আপোনালোকে লংগুৰো পাব খুব ধুনীয়া। আৰু এয়া আপোনালোকে ককাইজনৰ যোনখন পাৰ্ক হয় তাৰপৰা আমি ওলাই আহি আমি এই ব্ৰিজলৈকে আহিছোঁ, কাৰণ এই ব্ৰিজটো খুব ধুনীয়া এটা ব্ৰিজ বনাইছে। এইখিনি হৈছে কৈমাৰি। চ' কৈমাৰিত আহিলে আপোনালোকে এই ধুনীয়া ব্ৰিজখন দেখিব পাৰিব, ইয়াৰে লগতে লাগি আছে হাটবজাৰ, আৰু খুব ধুনীয়া এটা দৃশ্য, খুব ভাল লাগিছে ইয়াত আহি। আৰু আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, কাৰণ মই একচুৱেলি আহিছিলোঁ ককাইজনা যোনখন দ্য লেণ্ড অফ লংগুৰ বুলি এখন যোনখন পাৰ্ক আছে সেই পাৰ্কত আহিছিলোঁ, আৰু আহি ইয়াৰ পৰিৱেশটো চাই খুবেই ভাল লাগিছে। চ' কীপ ৱাচিং মাই চেনেল কেবল ব্লগ W7 নিউজ। এইখনে হৈছে আমাৰ পিছত ব্ৰিজ হয়, এইখন ব্ৰিজ মানে কৈমাৰিৰ ঠিক কৈমাৰিখিনিৰ মাজত পৰে, আৰু অকণমান আগত আপোনালোকে হাটবজাৰ পাব, আৰু লগতে পেট্ৰল ডিপো আছে। ইয়াৰ পৰা আগবাঢ়ি গ'লে আমি যোনখন আমি পাৰ্কত ভিডিঅ'টো বনাইছিলোঁ চ' সেইখিনি জেগা হয়। চ' আপোনালোকে যিমান পাৰে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। চ' আপোনালোকক এই জনাবলৈ বিচাৰিছোঁ, আপোনালোকে আহক, ফেমিলিলৈ আহক, ককাইজনা পাৰ্ক হয়, গোল্ডেন লংগুৰৰ কাৰণে বিখ্যাত পাৰ্ক হয়, আপোনালোকে সকলোৱে ফেমিলিলৈ আহক, আৰু মই আশা কৰিছোঁ আপোনালোকে ভাল পাব আহি। আৰু নেক্সট এটা ব্লগত মই আপোনালোকৰ বাবে ভাল ভাল কণ্টেণ্ট লৈ আহিবলৈ চেষ্টা কৰিম, আপোনালোকে যিমান পাৰে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। চ' এইখিনি আপোনালোকৰ ওচৰত মই আশা ৰাখিছোঁ। চ' থেংক ইউ এণ্ড কীপ ৱাচিং মাই চেনেল। মোৰ জাভেদ ডাক্তৰ বুলি এখন পেজ আছে, আৰু মোৰ ডানিছ ট্ৰেভেল ব্লগ নিউ বুলি এখন আছে, আৰু ইউটিউবত আপোনালোকে পাব ট্ৰেভেল ব্লগছ 007 নিউ। চ' থেংক ইউ এণ্ড কীপ ৱাচিং মাই চেনেল। অ'কে। চ' ইয়াতে মই মোৰ ভিডিঅ'টো শেষ কৰিছোঁ, আপোনালোকে যিমান পাৰে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। চ' এইখিনি আপোনালোকৰ ওচৰত মই আশা ৰাখিছোঁ। চ' থেংক ইউ এণ্ড কীপ ৱাচিং।